গুৱাহাটী ইউনিভাৰ্চিটিৰ অধীনত থাৰ্ড ছেমিষ্টাৰৰ যি পৰীক্ষা চলি আছে তাৰ ওপৰত গুৱাহাটী ইউনিভাৰ্চিটিৰ তৰফৰ পৰা এটা ইম্পৰ্টেণ্ট আপডেট আহিছে। তাৰ ওপৰত আজি এই ভিডিঅ'টোত আলোচনা কৰিম। যিখন নটিচ আছে নটিচখন চাবৰ বাবে আপোনালোকে নটিফিকেশ্যন ফৰ কলেজেছত জাষ্ট ক্লিক কৰিব লাগিব। যদিহে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, আৰু যদিহে এতিয়ালৈকে এই ভিডিঅ'টো লাইক কৰা নাই তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব। ইয়াত যিটো এক্সামিনেশ্যন নটিফিকেশ্যন আছে ইয়াত জাষ্ট ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ আগত বিভিন্ন ধৰণৰ নটিফিকেশ্যনসমূহ আহিব গুৱাহাটী ইউনিভাৰ্চিটিৰ তৰফৰ পৰা অহা। ইয়াত মই আজি এই নটিচনৰ ওপৰত আলোচনা কৰিব বিচাৰিছোঁ। ৰিচিডিউল অফ এক্সামিনেশ্যন এই নটিচখন আপোনালোকৰ আগত এতিয়া অ'পেন কৰিম। অ'পেন কৰাৰ পিছত ইয়াতনো কি কথা লিখিছে সেইখিনি আলোচনা কৰিম। যি বিকম থাৰ্ড ছেমিষ্টাৰৰ পৰীক্ষা অনুষ্ঠিত হৈ আছে তাৰ যিখন অল্টাৰনেটিভ ইংলিছ অল্টি ALTCC 3016 নিউ চিলেবাছৰ সেই পৰীক্ষা আপোনালোকৰ 22 মাৰ্চত অনুষ্ঠিত কৰা হ'ব মৰ্ণিং শ্বিফ্টত 9টাৰ পৰা 12টাৰ ভিতৰত। যিসকলে ইতিমধ্যে 7 মাৰ্চত পৰীক্ষাত অৱতীৰ্ণ হৈছে তেওঁলোকে যি পৰীক্ষা আছে 22 তাৰিখৰ সেই 22 তাৰিখৰ পৰীক্ষাত তেওঁলোকে অৱতীৰ্ণ নহ'লেও কথা নাই, তেওঁলোকে অৱতীৰ্ণ হ'ব নালাগে। গতিকে এই ভিডিঅ'টোত ইমানে আছিল। আশা কৰোঁ আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিলে। যদিহে ভাবে আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ভিডিঅ'টো লাইক কৰক, এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰক। যদিহে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিলে ইভেচাল ইউটিউব চেনেলটো গুৰুত্বপূৰ্ণ হ'লে চলক। অন্য এটা ভিডিঅ'ত লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈকে মই চিটি কলিতা এই ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ। ধন্যবাদ। জয় আহোম।